পশ্চিম নলবাৰীৰ লক্ষ্মীপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। পকী দলঙৰ মূৰৰ অংশ খৰি পানীত পৰে এখন ডাম্পাৰ আৰু নিমিষতে পানীত বুৰ যায় ডাম্পাৰখন। এই পথ দুৰ্ঘটনাত ডাম্পাৰখনৰ চালকসহ দুজন আহত হয়। স্থানীয় ৰাইজৰ তৎপৰতাত 108 মৃত্যুঞ্জয় সেৱাৰে চিকিৎসাৰ বাবে নলবাৰীলৈ প্ৰেৰণ কৰে আহত লোক দুজনক। দলং নিৰ্মাণ কৰা ঠিকাদাৰৰ চৰম হেমাহী গাফিলতিৰ বাবেই ডাম্পাৰখন দুৰ্ঘটনা হোৱা বুলি স্থানীয় ৰাইজে অৱগত কৰিছে। পুনৰবাৰ জনাইছো, পশ্চিম নলবাৰীৰ লক্ষ্মীপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। পকী দলঙৰ মূৰৰ অংশ খহি পানীত পৰে এখন ডাম্পাৰ আৰু নিমিষতে পানীত বুৰ যায় ডাম্পাৰখন। এই পথ দুৰ্ঘটনাত ডাম্পাৰখনৰ চালকসহ দুজন গুৰুতৰভাৱে আহত। স্থানীয় ৰাইজৰ তৎপৰতাত 108 মৃত্যুঞ্জয় সেৱাৰে চিকিৎসাৰ বাবে নলবাৰীলৈ প্ৰেৰণ কৰে আহত লোক দুজনক। দলং নিৰ্মাণ কৰা ঠিকাদাৰৰ চৰম হেমাহী গাফিলতিৰ বাবে এই ডাম্পাৰখন দুৰ্ঘটনা হোৱা বুলি স্থানীয় ৰাইজে অৱগত কৰিছে। এনেদৰে ঠিকাদাৰৰ পালমৰা কামৰ বাবে, নিম্নমানৰ কামৰ বাবে ৰাইজৰ বিভিন্ন প্ৰান্তত পথ নিৰ্মাণ, দলং নিৰ্মাণত বেয়াকম কেলেংকাৰী সংঘটিত হৈছে। ঠিকাদাৰ অভিযন্তা, স্থানীয় জনপ্ৰতিনিধিৰ অনিয়ম আৰু লুণ্ঠন ৰাজৰ বাবে পথসমূহত দুৰ্ঘটনা সংঘটিত হোৱাৰ লগতে কামসমূহ নিম্নমানৰ হৈছে। তাৰে পৰিণতিত পশ্চিম নলবাৰীৰ লক্ষ্মীপুৰত এনেদৰে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয়। পকী দলঙৰ মূৰৰ অংশ খহি পানীত পৰে এখন ডাম্পাৰ আৰু নিমিষতে পানীত বুৰ যায় ডাম্পাৰখন। এই পথ দুৰ্ঘটনাত ডাম্পাৰখনৰ চালকসহ দুজন আহত হয় আৰু স্থানীয় ৰাইজৰ তৎপৰতাত 108 মৃত্যুঞ্জয় সেৱাৰে চিকিৎসাৰ বাবে নলবাৰীলৈ প্ৰেৰণ কৰে আহত লোক। দলং নিৰ্মাণ কৰা ঠিকাদাৰৰ চৰম হেমাহী গাফিলতিৰ বাবেই এই ডাম্পাৰখন দুৰ্ঘটনা হোৱা বুলি স্থানীয় ৰাইজে অৱগত কৰিছে। যিটো ব্ৰিজৰ কাম আৰু আউটছাইডৰ যিখিনি কাম আছিল সেইখিনি মানে কি যিটো চাইডটো বান্ধে সেইটো বান্ধাৰ মানে গাফিলতি যিটো কৰা নাছিল, যাৰ কাৰণে ড্ৰাইভাৰে তাৰমানে কি আপোনাৰ আহি থকাতে তাৰমানে কি এনেকুৱাটো পালে মানে কি ৰাস্তাটো ঠিকে আছে, কিন্তু উঠাই দিয়াৰ পিছততো গাড়ী আপোনাৰ বাগৰি গৈছিল, তলত বালি মাটি আছিল। ঠিকাদাৰে বালিৰ ওপৰতে তাৰমানে প্লাষ্টাৰটো কৰিছিল, দলঙৰ কাম যিখিনি কৰিব লাগিছিল সেইখিনি কৰা নাই সম্পূৰ্ণ। এইক্ষেত্ৰত আপুনি কাক দোষ দিব? ঠিকাদাৰীয়ে কামে ঠিকাদাৰৰ ডাইৰেক্ট প্ৰব্লেম এইবিলাক, তাহলে ঠিকাদাৰৰ কাৰণে এনেকুৱা হৈছে ডাইৰেক্ট ডিপাৰ্টমেণ্টৰ ভুল। ঠিকাদাৰক মই মানে কি ইঞ্জিনিয়াৰে মানে কি ডাইৰেক্ট মই এনেকুৱা এটা মানে কি পাৰ্মিশ্যন দিব নালাগে, ঠিকাদাৰসকলৰ পে'মেণ্ট যদি নহ'ল হয় আজি কাম ভালকৈ নিয়াৰিকৈ কৰিলে হয়। এইক্ষেত্ৰত চৰকাৰক কি অনুৰোধ কৰিব? চৰকাৰক ঠিকাদাৰক মানে ভালদৰে যদি মানে কামবিলাক দিয়াৰ আগে আগে মানে ঠিকাদাৰক বা ইঞ্জিনিয়াৰৰ লগত ভালকৈ পেক হৈ কাম কৰিব নিদিয়ে, যদি সিহঁতক সিহঁতে যদি কাম কৰে এনেকুৱাকৈ কাম কৰে য'ত নেকি সমাজত বা প্ৰত্যেক মানে যান বাহন বাহিৰ মানে যদি দুৰৱস্থা আজি নেচা এনেকুৱা নহয়, যাত্ৰীবাহী হ'লে যে আজি কেনেকুৱা কণ্ডিশ্যন হ'ল হয়, জখম হৈছে নেকি? জখম আৰু ড্ৰাইভাৰৰ হিন্দী মানুহ হৈছে তিনিজন। এতিয়া ক'লৈকে পঠাইছোঁ? 108 পঠাই গৈছোঁ মেডিকেল। গাড়ীখন আগ উঠি আছে, এখন গাড়ী মাৰুতি গাড়ী চাইড হৈ আছে, চাইড দিছে সি তাতে আগত, চাইড দিয়াৰ পাছত আগটো উঠি আহিলাম, আগটো উঠি অহাৰ পাছত ডাঙৰ হেৰি যায় পিছটো সোমাই গৈছিল, যদি আগটো সোমাই যায় তিনিজন নাবাছে। কেইজন মানুহ আছিল? তিনিজন আছিল, যদি আগটো সোমাই গ'লে আগতে তিনিজন নাবাছে। মানুহকেইজন কিমানখিনি জখম হৈছে? তাৰমানে ভৰি এটাৰ জখম হৈছে আৰু দুটাৰ হাতত হৈছে। এতিয়া ক'ত পঠাই দিছে? এতিয়া 108 নলবাৰীত লৈ গৈছে। নলবাৰী গৈছে, নলবাৰী গৈছে। আৰু তো প্লাষ্টাৰ কৰি দিয়াৰ কাৰণে সেইটো কিয় ভাবছি, সেইটো আৰু ৰাস্তা ভাল ৰাস্তাই সেই ঢালা কৰি দিয়াৰ কাৰণে এই গাড়ীখন ঘূৰিছে। এই যিটো গৰল দিছে আৰু পিছটো ওপৰত মানে সেই গৰলৰ ওপৰত দিছে, গৰলটো সেই টেম্পৰেৰী গৰল, এইটো বাঁহৰ গৰলটো সেইটো হৈ থাকিব নোৱাৰে। ইয়াতে সেই কোৰ মোটামুটি 18 হাত আছে, 18 হাততে বাহৰ এখন গৰল ৰাখানো নাই, 25 হাত আছে। এই গৰলৰ কাৰণে এইটো এক্সিডেণ্টটো হৈছে, মেইন গৰলৰ কাৰণে, বন্যপ্নৰ কাৰণে। আৰু তো ভাগ্যক্ৰমে তাই তিনিজন বাচিছে, আমি সন্মুখতে আছোঁ। ইয়াতে গাড়ীখন আগটো উঠি আছে, এখন গাড়ী মাৰ